नमस्कार, आप देख रहे हैं बोराइल न्यूज़। दीफू का एक किशोर कल दोपहर कार्बी एंगलोंग के मांजा सिलोनी रिजॉर्ट में लाइंगानी नदी में गिरने के बाद लापता हो गया। किशोर की पहचान दीफू के पानाबारी निवासी 17 वर्षीय रोशन बसुमटर के रूप में हुई। पुलिस और वन विभाग के साथ SDRF कल बचाव अभियान चलाने में विफल रही। ये घटना कल एक दोस्त के साथ नहाते समय हुई। अब बताया ये जा रहा है कि SDRF की टीम ने मिलकर उस लड़के को नदी से बाहर ले आए। हालांकि वो लड़का बच नहीं पाया, मगर उसके शाव को बरामद किया गया। तो चलिए आपको सुनाते हैं कि वहां के लोगों का क्या कहना है। কি হয়েছে মানে কালি আমি যোৱা কালি তোর ৰাতিপুৱা 10 বজাত একেলগে ভাত খাইছো। আমি ভাত চাত খাই পেলাই লৰা লগৰ জনী ফোন কৰিছে, বলছিল নিকা ধুব যাম বুলি। তাৰপিছত মই কৈছো বাবা তইতো সাঁতুৰিব নোৱাৰ, বৰষুণ পৰিছে, পানী ডাঙৰ হব নে কি? কৈছে নাই, পানী ডাঙৰ ফালে নাযায় তোমাৰ, কৈছে আৰু। মই কৈছো দে তইতো জোতাও কিনিব লাগে, তই কলেজ যোৱা জোতাও নাই, তোৰ দাদা লৈ গ'ল, জোতা কিনিব লাগে বাবা। কৈছে হব মা, মই আহোঁতে লৈ আনিম, কৈছে আহোঁতে লৈ আনিম বুলি ক'লে আৰু। তাৰপিছত লগৰজনীয়ে ফোন কৰিছে, কৰি আছে, লগৰজনীয়ে নিব আহিছে আৰু। আহি পেলাই এতিয়া ইয়াত বা কিমান ঘটনা হৈছে সেইটোতো আমি নাজানো। মই শুনি মই গম পোৱাতে মতে 4:30 বজাত গম পাইছে। অঁ গম পাইছে, আমি গম পোৱাৰ লগে লগে আমি তাত অটো পৰা আহিছোঁ আৰু। অটো ৰিজাৰ্ভ কৰি আহিলোঁ, ইয়াত হওঁতে অলপ 5:30 বাজিলে আৰু। আমি সেয়াত যা হওঁতে এতিয়া কোনো যেতিয়া পোৱালিকেইটা বিচাৰি আছে, ইমানটো কিবা কিবা ইম্পৰ্টেণ্ট কৰা নাই আৰু। বস্তুটো দ কৰি পেলাই পুলিচে যে চবেই আহিছে, তাহাঁতেও বিচাৰিব দিলে, ৰাতি হ'লেও নাপালে আৰু, ৰাতিও নাপালে। এতিয়া ৰাতি আমি ৰাতিপুৱা থাকিছোঁ আৰু। কৈছে ৰাতিপুৱা 4 বাজি আহিম বুলি কৈছিলে, তেন্তে ৰাতিপুৱা 4 বাজিলে আমি আহি পাম, ইয়াতে চব হাজিৰ হ'ব, আমি ৰাতিপুৱা ওলাই দিম, কৈছে। তেতিয়ালৈকে আহি পোৱা নাই। তাৰপিছত আমি ৰাতিপুৱা আমি 4 বাজি আহোঁ, অহাৰ লগে লগে আমাৰ ভিনীটোৱে কিবা ইয়াৰ পৰা ঝাপ মাৰিছে আৰু। ঝাপ মাৰি পেলাই চাইছে ল'ৰা বোলে তলত বোলে এনেকুৱা হৈ শুই আছে, বোলে শুই আছে। তাৰপিছত চোলাটো নাই, হাফপেণ্ট পিন্ধিছে যে। তাৰপিছত ল'ৰাটো এনেকুৱা শুই পেলাই মাথা ইফালে মুখ কৰিছে বোলে। তাৰপিছত মোৰ ভিনীও হাতটো ভাঙা, সেইটো নোৱাৰে যে, চোলা যদি পিন্ধিলে মানে চোলাৰ লগত টানি আনিব পাৰিলে হয় বোলে। তাৰপিছত সি নোৱাৰিলে আৰু অকলে। তাৰপিছত মোৰ হাজবেণ্ডে সিও সাঁতুৰিব নাজানে, সিটো ওচৰলৈকে গৈছে, সিও নাপালে আৰু। লগৰজনী 2-3 জনৰ মানুহ যদি থাকিলে এতিয়া ওলাব পাৰিম কৈ আছে এতিয়াও, তাৰমানে ভিতৰত সোমাব পাৰা। এতিয়ালৈকেতো আহি পোৱা নাই, ৰাতিপুৱা 4 বজালৈ আমি হাজিৰ হ'ম কৈছিলে, আহিম ৰাতিপুৱা আহিম কৈছিলে, এতিয়ালৈকেতো অহাই নাই আৰু। তাৰ মোৰ ল'ৰাটো কি হ'ব এতিয়া, কলেজে যোৱাটো মেট্ৰিক পাছ হৈছে, কলেজ গৈছে, গভ কলেজত পঢ়িছে মোৰ ল'ৰাটো। এই জোতা কিনিব আহাটোকে এইটো এনেকুৱা ঘটনা হৈ গ'ল, মই কি কৰিম এতিয়া? তাৰ দাদাও তাৰ দেখা ভাল নহয়, সি সৰু ল'ৰাই অলপ আৰু, তাকে আশা এতিয়া এতিয়াতো কি কৰিম। সিও ভগৱানে নিলে, এতিয়ালৈকে তাৰ ডেট বুদ্ধি পোৱা নাই দিওঁ, কি হ'ব। সফল হৈছোঁ, হয় হয় উদ্ধাৰ কাৰ্য সফল হৈছে। আমি যোৱাকালি খবৰ পাইছিলোঁ, খবৰ মানে আমাৰ সন্ধিয়া হৈ গ'ল খবৰ বাদে। তাৰপিছত আজি ৰাতিপুৱা আহিলোঁ, আহি আমি 10 মিনিটমান উদ্ধাৰ হৈছোঁ, 16 বছৰ নিজৰ ডেটো উদ্ধাৰ কৰিবলৈ সফল হৈছে। অহাত দেৰি হৈছে বুলি পেলাই পৰিয়ালৰ মানুহে কৈছে, নহয় এতিয়া সঁচা আমি সুজাৰ পৰা আহোঁ, এতিয়া খবৰ দিয়া হ'লে আমি হঠাৎ আহিব নোৱাৰিম, নহয় সুজাৰ পৰা আহোঁতে সময় লাগে ন, আমি গাড়ীত আহোঁ, গাড়ী ঘূৰা কথা আছে। কাৰ্বিঙতো SDRF নতুনকৈ কিবা কৰিছে, কিন্তু হ'লেও ইকুইপমেণ্টস দিয়া নাই নেকি? নাই, SDRF নতুনকৈ দিছে কাৰ্বিঙত, কিন্তু ইকুইপমেণ্ট নাই আৰু, প্লাছ দি ড্ৰাইভাৰ দিয়া নাই। সেইকাৰণে আমি মানে হুজাৰ পৰা আহিব লগা হ'ল, হুজাৰ পৰা এতিয়া হুজাৰ আৰু ডিফু দুটা ষ্টেচন মিলি আমি কম্বাইন হৈ কিনে উদ্ধাৰ অভিযান চলাইছোঁ। তাৰমানে এতিয়া ডিফুত নাই ইকুইপমেণ্ট আছে, নাই ডিপ ড্ৰাইভাৰ আছে? অঁ, ডিপ ড্ৰাইভাৰ আৰু ইকুইপমেণ্ট আছে, এজন আছে, এজন আছে, দিব্যাবর এজন আছে, আৰু এজন আছে, আৰু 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 এজন দিলে ভাল হয়। হয় হয় হয়, ধন্যবাদ, থ্যাংক ইউ। इसी तरह हर एक खबर से जुड़े रहने के लिए आप देखते रहिए बोराइल न्यूज़।